APSC কেলেংকাৰীৰ অন্যতম মাষ্টাৰমাইণ্ড নন্দবাবু সিনহা গ্ৰেপ্তাৰ কৰা হৈছে সুধাপোছাৰ অন্তত SIT-এ গ্ৰেপ্তাৰ কৰিছে নন্দবাবু ৰাকেশ পালৰ অন্যতম সহযোগী আছিল নন্দবাবু সিনহা তেওঁবাৰে শিলচৰৰ পৰা আটক কৰিছিল SIT আৰু দুদিন সুধাপোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে নন্দবাবু সিনহাক আমি পুনৰবাৰ উল্লেখ কৰিছো ৰাকেশ পালৰ অন্যতম সহযোগী এজন সেই সময়ৰ পৰীক্ষা নিয়ন্ত্ৰক আছিল প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আৰু সেই গৰাকী মাষ্টাৰমাইণ্ড নন্দবাবু সিনহাক গ্ৰেপ্তাৰ কৰা হৈছে SIT-এ যেটো প্ৰথমে গ্ৰেপ্তাৰ কৰিছিল আৰু গ্ৰেপ্তাৰ কৰা আটক কৰিছিল তাৰপিছতে সুধাপোছা অব্যাহত ৰাখিছিল আৰু সুধাপোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে নন্দবাবু সিনহাক দেওবাৰে শিলচৰৰ পৰা আটক কৰিছিল SIT-এ আৰু দুদিন ধৰি সুধাপোছা কৰিছিল জেৰা চলাইছিল আৰু সুধাপোছাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে নন্দবাবু সিনহাক এই মুহূৰ্তত আমাৰ সাংবাদিক যদুমণি শইকীয়াৰ সৈতে নিউজ ডেস্কৰ পৰা পোনপটীয়াকৈ সংযোগ স্থাপন কৰিছো যদুমণি আপোনাৰ ওচৰলৈ আহিছো কি সময়ৰ যি সময় APSC কেলেংকাৰী সংঘটিত হৈছিল ৰাকেশ পালৰ অন্যতম সহযোগী আছিল এগৰাকী নন্দবাবু সিনহা আৰু এইবাৰ যি তদন্ত প্ৰক্ৰিয়া SIT-এ আগবঢ়াইছে শেহতীয়াকৈ গ্ৰেপ্তাৰ কৰা হৈছে নন্দবাবু সিনহাক আৰু বহু তথ্য ফাদিল হ'ব নিশ্চিতভাৱে যদু গুৰুত্বপূৰ্ণ কথা ইমান দিনে যোৱা কেইবাটাও বছৰ ধৰি APSC কেলেংকাৰী তদন্ত যিটো দিশেৰে আগবাঢ়িছিল আজিৰ পিছত সেই তদন্ত আন এটা দিশেৰে আগবাঢ়িব বুলি আশা কৰিব পাৰি অৰ্থাৎ ৰাকেশ পালক গ্ৰেপ্তাৰ কৰাৰ পিছত সমগ্ৰ কেলেংকাৰী ফাদিল হৈছিল তাৰপিছত কেনেধৰণে তেওঁক গোটেই প্ৰক্ৰিয়াটো আচলতে তেওঁলোকে কেলেংকাৰী সংঘটিত কৰিছিল সেই বিষয়টো তদন্তকাৰী আৰক্ষী বিষয়ে আগবঢ়াই নিছিল আৰু সেই সময়তে আচলতে গ্ৰেপ্তাৰ হ'ব লাগিছিল এইগৰাকী নন্দবাবু সিং কাৰণ তেওঁ আছিল মুখ্য পৰীক্ষা নিয়ন্ত্ৰক সেই সময়ৰ আৰু সেই তেওঁৰ হাততে যিটো ষ্ট্ৰং ৰুম সেই ষ্ট্ৰং ৰুমৰ চাবিকাঠি আছিল সেই ষ্ট্ৰং ৰুমৰ চাবিকাঠি কেৱল দুজনৰ হাতত আছিল এজন হৈছে ৰাকেশ পাল আনজন হৈছে এজন নন্দবাবু সিং কিন্তু তেওঁক তেতিয়া গ্ৰেপ্তাৰ কৰা হোৱা নাছিল বিভিন্ন কাৰণত তেওঁক গ্ৰেপ্তাৰৰ পৰা হাত সাৰি থাকিব পাৰিছিল কিন্তু শেহতীয়াকৈ SIT গঠন কৰাৰ পিছত SIT-এ তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ইয়াৰ পূৰ্বে তেওঁক বিপ্লৱ কুমাৰ শৰ্মা ন্যায়িক তদন্ত আয়োগে তেওঁক মাতিছিল তেওঁক সোধা পোছা কৰিছিল তেতিয়াই ওলাই পৰিছিল যে এই গোটেই বিষয়টোত আচলতে নন্দবাবু সিঙো জড়িত হৈ আছে গতিকে তেওঁক গোটেই বিষয়টো তদন্তৰ আওতালৈ অনাটো জৰুৰী আছিল বুলি বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদনত স্পষ্টকৈ উল্লেখ আছে আৰু সেই প্ৰতিবেদন দাখিল কৰাৰ পিছত SIT-এ শেহতীয়াকৈ গোটেই বিষয়টো পুনৰ চালি জাৰি চাই তেওঁক গ্ৰেপ্তাৰ কৰিছে তেওঁক যোৱা শনিবাৰে পুৱতি নিশা তেওঁক কাছাৰৰ পৰা শিলচৰৰ পৰা আটক কৰি আনিছিল শিলচৰ আৰক্ষীয়ে CID-ত ৰখাৰ পিছত তেওঁক দিনযোৰা সোধা পোছাৰ অন্তত সন্ধিয়ালৈ যাবলৈ দিয়া হৈছিল আজি পুনৰ তেওঁক হাজিৰ হ'বলৈ নিৰ্দেশ দিছিল আজি তেওঁ সেই নিৰ্দেশ অনুসৰি তেওঁ আজি হাজিৰ হৈছিল আৰু হাজিৰ হোৱাৰ পিছত কিছু সময়ৰ পিছতে তেওঁক কিছু সময়ৰ আগত তেওঁক গ্ৰেপ্তাৰ কৰিছে আটাইতকৈ ডাঙৰ কথাটো হৈছে জুবি এই গোটেই বিষয়টো আচলতে নন্দবাবু সিং কেতিয়াবাই গ্ৰেপ্তাৰ হ'ব লাগিছিল কাৰণ তেওঁ 54,000 উত্তৰ বহি OMRC-ত জ্বলাই দিছিল তেওঁ জানিছিল কেনেধৰণে কেলেংকাৰীটো সংঘটিত হৈছিল আৰু সেইসমূহ থাকিলে যে তেওঁ নিশ্চিতভাৱে তেওঁ এই তদন্তৰ আঁতৰলৈ আহিব সেইটোও জানিছিল গতিকে তেওঁ সেই বিষয়টোৰ পৰা আঁতৰি থাকিবলৈ তেওঁ যাতে আৰক্ষীৰ চকুত ধৰা নপৰে তাৰ কাৰণে জানিবলৈ তেওঁ ততাতৈয়াকৈ যেতিয়া গোটেই কেলেংকাৰীটো তদন্তৰ কথা আহিছিল চাৰিওকাষৰ পৰা হেঁচা পৰিছিল চৰকাৰৰ ওপৰত শেহতীয়াকৈ কৰ্টে যেতিয়া তেওঁ নিৰ্দেশ দিছিলে গোটেই কেলেংকাৰীটো তদন্ত কৰিবলৈ তেতিয়াই কিন্তু তেওঁ এই উত্তৰ বহীখিনি জ্বলাই দিছিল আৰু জ্বলাই দিয়াৰ পিছত সেই সময়ত যিগৰাকী তদন্তকাৰী বিষয়া আছিলে তেওঁ কিছু তদন্ত কিছু কাৰিকৰী কাৰণত আগবঢ়াব পৰা নাছিল কিন্তু শেহতীয়াকৈ ন্যায়িক আয়োগে যেতিয়া গোটেই বিষয়টো চালি জাৰি চালে তেতিয়া স্পষ্টকৈ ধৰা পৰিছিল নন্দবাবু সিঙে আচলতে ক'ত ক'ত জালিয়াতি কৰিছিল কেনেধৰণে চাকৰি দিছিল এই গোটেই বিষয়খিনি এতিয়া তেওঁক গ্ৰেপ্তাৰৰ পিছত আৰু অধিক পোহৰলৈ আহিব কাৰণ নন্দবাবু সিঙে ৰাকেশ পালৰ সহযোগত আৰু কাক কাক কেনেদৰে চাকৰি দিছিল সেই বিষয়টো পোহৰলৈ আহিব এইটো কাৰণেই যে বহু উত্তৰ বহী যিখন মূল পৰীক্ষা সেই মূল পৰীক্ষাৰ উত্তৰ বহীত ঘৰত লিখোৱা হৈছিল সেইখিনি কেতিয়াও ফৰেনচিক পৰীক্ষাগাৰত ধৰা নপৰে সেইখিনি কেতিয়াও কোনো তদন্ত প্ৰক্ৰিয়াত ধৰা নপৰে এতিয়া যদি নন্দবাবু সিঙে সেই কথাখিনি তেওঁ স্বীকাৰ কৰে তেতিয়া কিন্তু আজিৰ তাৰিখত চাকৰি কৰি থকা যিসকললৈ আঙুলি টোওৱা নাই এতিয়ালৈকে তদন্তৰ দিশটো আগবাঢ়ি যোৱা নাই সেইসকলো হয়তো তেওঁলোককো হয়তো সাঙুৰি ল'ব পৰা যাব কাৰণ এই নন্দবাবু সিঙৰ বিৰুদ্ধে আৰু এটা গুৰুতৰ অভিযোগ হৈছে যে নন্দবাবু সিঙে যিহেতু তেওঁ প্ৰধান পৰীক্ষা নিয়ন্ত্ৰক আছিল ষ্ট্ৰং ৰুমৰ বহী চাবি তেওঁৰ হাতত আছিল গতিকে উত্তৰ বহীখিনি পৰীক্ষা হলত লিখোৱাই সেই পৰীক্ষা হলত সেই পৰীক্ষা হলত থকা যিখিনি তেওঁলোকৰ আগৰ পৰা নিৰ্দিষ্ট কৰি থোৱা প্ৰাৰ্থী থাকে তেওঁলোকক ঘৰত লিখিবলৈ দিয়া হৈছিল আৰু তেওঁলোকে উত্তৰ বহীখিনি লিখিছিল ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পালৰ
যিটো প্ৰেছ আছে তাৰ পৰা অনা উত্তৰ বহীত সেই উত্তৰ লিখিছিল পৰীক্ষা হলত। গতিকে ফৰেনচিক প্ৰতিবেদনত কিছুমান বস্তু পোহৰলৈ অহা নাছিল ইমান দিনে, বা পোহৰলৈ অহাটো সম্ভৱ নাছিল। তেওঁলোকৰ এই কাৰিকৰী সৰু সৰু কিছুমান কথাত তেওঁলোকে খুব সূক্ষ্মভাৱে এই কেলেংকাৰীটো সংঘটিত কৰিছিল। সেই বিষয়খিনি এতিয়া তেওঁক গ্ৰেপ্তাৰৰ পিছত পোহৰলৈ অহাৰ সম্ভাৱনা আছে। আৰু আটাইতকৈ ডাঙৰ কথা, তেওঁ গ্ৰেপ্তাৰ কৰাৰ পিছতে এতিয়া যিসকলৰ গাত চেকা লগা নাই, তেওঁলোকে খুব নিশ্চিতভাৱে এতিয়াও চাকৰি কৰি আছে, সেই লোকসকল কিন্তু এতিয়া তদন্ত আওতালৈ অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। হয়, নিশ্চিতভাৱে, যদিও যি এছ আই টিয়ে তদন্ত প্ৰক্ৰিয়া আগবঢ়াইছে, তদন্ত এতিয়া অন্য দিশ হ'ব পাৰে, কাৰণ এইগৰাকী নন্দবাবুক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে, উল্লেখ কৰা হৈছে বাৰে বাৰে যে ৰাকেশ পালৰ অন্যতম সহযোগী আছিল, বা যি আচলতে অ' এম আৰ চিত থাকে, যিটো কণ্ট্ৰল ৰুমত, তাৰে চাবি এটা ৰাকেশ পালৰ ওচৰত আছিল আৰু এটা নন্দবাবুৰ ওচৰত আছিল। আৰু ইয়াৰ উপৰিও 54,000 অ' এম আৰ চিত ইতিমধ্যে জ্বলাই দিয়া হৈছে। গতিকে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব এই নন্দবাবুক গ্ৰেপ্তাৰৰ পিছত কেনেধৰণৰ আচলতে যি এছ আই টি প্ৰক্ৰিয়া, তদন্ত প্ৰক্ৰিয়া সেয়া আগবাঢ়ে। ইফালে আন এটা খবৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ, যদুমণি শইকীয়া, পুনৰবাৰ আপোনাৰ ওচৰলৈ যাম, যে এছ আই টিত হাজিৰ হৈছে আন তিনি ৰাজপত্ৰিত বিষয়া, দীপাংকৰ দত্ত লহকৰ, ধীৰাজ কুমাৰ জৈনৰ লগতে এছ আই টিৰ সন্মুখত হাজিৰ হ'ল এ পি এছ অমিত ৰাজ চৌধুৰী। ইফালে এ পি এছ চিৰ মূল পৰীক্ষাত জালিয়াতিৰে নম্বৰ বৃদ্ধি কৰি এ পি এছ পদ লাভ কৰিছিল দীপাংকৰ দত্ত লহকৰে। 2013-14 বৰ্ষৰ এ পি এছ সেৱাত নৱম স্থান লাভ কৰিছিল দীপাংকৰ দত্ত লহকৰে। আৰু সেই বৰ্ষৰেই এ পি এছ সেৱাৰ যোগ্যতাৰ বাবে মূল পৰীক্ষাৰ কাট অফ মাৰ্ক আছিল 766, কিন্তু দীপাংকৰ দত্ত লহকৰে লাভ কৰিছিল মাত্ৰ 711 নম্বৰ। এ পি এছ চিৰ মৌখিক পৰীক্ষাটো অযোগ্য বিবেচিত হৈছিল লহকৰ। সৰ্বমুঠ 150 নম্বৰ জালিয়াতিৰে বৃদ্ধি কৰি এ পি এছ পদত নিযুক্তি পাইছিল দীপাংকৰ দত্ত লহকৰে। ইংৰাজীত 100 আৰু বিকল্প বিষয় ৰাজনীতি বিজ্ঞানৰ দ্বিতীয়খন উত্তৰ বহীত জালিয়াতিৰে বৃদ্ধি কৰা হৈছিল 50 নম্বৰ। ৰাকেশ পালৰ ৰূপনগৰৰ বাসগৃহত জব্দ হোৱা ৰুলছ ষ্টেবুলেশ্যন চিটৰ এখন চিট আছিল দীপাংকৰ দত্ত লহকৰৰ। একেদৰে এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল ধীৰাজ কুমাৰ জৈন। ইংৰাজীত 109 নম্বৰ লাভ কৰা ধীৰাজৰ নম্বৰ বৃদ্ধি কৰা হৈছিল 199, সাধাৰণ জ্ঞানৰ বহীত বৃদ্ধি কৰা হৈছিল 50 নম্বৰ, ৰাজনীতি বিজ্ঞানত 40 আৰু সমাজতত্ত্ব বিষয়ত বৃদ্ধি কৰা হৈছিল 50 নম্বৰ। গতিকে এইগৰাকী ৰাজপত্ৰিত বিষয়া, তিনিগৰাকীকৈ ৰাজপত্ৰিত বিষয়া যদি পুনৰবাৰ এছ আই টিত হাজিৰ হৈছে, আৰু ইজনৰ পিছত ইজনকৈ যিসকলে বক্ৰপথেৰে চাকৰি লৈছিল বা জালিয়াতিৰে নম্বৰ বৃদ্ধি কৰিছিল, সেইসকলক এছ আই টিৰ সন্মুখত হাজিৰ হ'ব দিয়া গৈছে। আৰু শেহতীয়াকৈ তিনিগৰাকী ৰাজপত্ৰিত বিষয়া, দীপাংকৰ দত্ত লহকৰ, ধীৰাজ কুমাৰ জৈন, অমৃত ৰাজ চৌধুৰী, এই তিনিগৰাকীকৈ বিষয়া হাজিৰ হৈছে আৰু জেৰা অব্যাহত ৰাখিছে এছ আই টিয়ে। আমি পুনৰবাৰ আমাৰ সাংবাদিক যদুমণি শইকীয়াৰ ওচৰলৈ গৈছোঁ। যদুমণি, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু ইগৰাকীৰ পিছত সিগৰাকীকৈ এতিয়া বিষয়াক তলব কৰা হৈছে, জেৰা চলাই থকা হৈছে, এই তিনিগৰাকীৰ নাম যি উল্লেখ কৰিলোঁ, সেই তিনিগৰাকীৰ বিৰুদ্ধেও সেই নম্বৰ বৃদ্ধি কৰি জালিয়াতিৰে সেই চাকৰি লোৱাৰ অভিযোগ আছে আৰু আজি দিনটোত জেৰা চলাই থকা হৈছে। গতিকে এয়া যদি প্ৰমাণ হয় তেন্তে এই তিনিগৰাকীও হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে। যদু, হয় হয়, চাওক, আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে গোটেই বিষয়টো, তেওঁলোকে যিমানখিনি অভিযুক্ত আছে তেওঁলোকক দুটা ভাগত আচলতে বিভক্ত কৰি এছ আই টিয়ে তদন্ত কৰাৰ কিছু অভিযোগ উত্থাপন হৈছে। আচলতে এইটো কৰিব নালাগিছিল, কিন্তু তেওঁলোকে এই কামটো কৰিছে যে যিসকলে যিখন টেবুলেশ্যন চিট, সেই টেবুলেশ্যন চিটত নম্বৰ পাছ কৰিছে, উত্তীৰ্ণ হৈছে, কিন্তু তেওঁলোকৰ নাম কিছু, নম্বৰ কিছু বৃদ্ধি কৰিছে, সেইসকলক এছ আই টিয়ে সোধা পোছা কৰি এৰি দিছে। হয়তো পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰিবও পাৰে, কিন্তু আজিৰ তাৰিখত তেওঁলোকক সোধা পোছা কৰি সেইসকলক যাবলৈ দিছে। পৰৱৰ্তী সময়ত তেওঁলোকক পুনৰ আহিবলৈ তেওঁলোকক নিৰ্দেশ দি থৈছে। আৰু যিসকলে উত্তীৰ্ণই হোৱা নাছিল, কিন্তু ধনৰ বিনিময়ত তেওঁলোকে সম্পূৰ্ণৰূপে উচ্চ পদত তেওঁলোকে নিযুক্ত হৈছে, সেইসকলক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আজি তেনে তিনিগৰাকীক ইতিমধ্যে হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে। তেওঁলোকে নম্বৰ বৃদ্ধি কৰি তেওঁলোকে নিম্ন পদৰ পৰা উচ্চ পদত তেওঁলোকে নিযুক্ত হৈছিল আৰু তেওঁলোকক ইতিমধ্যে জেৰা চলাই থকা হৈছে। এই সন্দৰ্ভত আমাৰ সৈতে প্ৰস্তুতি গগৈ আছে। প্ৰস্তুতি গগৈয়ে এই আজি ৰাতিপুৱাৰ পৰাই গোটেই বিষয়টো চাই আছিলে। তেওঁলোকক ইতিমধ্যে জেৰা চলাই আছে আৰু তেওঁলোকৰ গোটেই কেলেংকাৰীটো আচলতে কেনেধৰণৰ, তেওঁলোকে আচলতে এই গোটেই যিটো অভিযোগ উত্থাপন হৈছে যে কিছু সংখ্যকক যাবলৈ দিছে, কিছু সংখ্যকক গ্ৰেপ্তাৰ কৰিছে, এই বিষয়টোৰ সন্দৰ্ভত আপুনি কেনেধৰণে মন্তব্য? হয়, আজি দিনটোতে চাওক, যি তিনিগৰাকী আচলতে ৰাজপত্ৰিত বিষয়াক মতা হৈছে, তেওঁলোকৰ বিৰুদ্ধে নম্বৰ বৃদ্ধি কৰি দিয়াৰ অভিযোগ আছে। গতিকে এতিয়া দেখা গৈছে যে ডি জি পিয়ে হওক বা চি এমএ হওক এটা কথা কৈ আছে যে প্ৰসিকিউটেবল এভিডেন্স, তেওঁলোকে কৈছে যে যাৰ বহী জালিয়াতি হৈছে, যাৰ বহীত আচলতে ডুপ্লিকেট পেজ সংযোগ কৰা হৈছে, সেইসকল
সকলৰ বিৰুদ্ধে তেওঁলোকে হেয়া প্ৰসিকিউটেবল এভিডেন্স বুলি কৈছে আৰু জি সকলৰ বিৰুদ্ধে নম্বৰ বৃদ্ধি কৰাৰ অভিযোগ আছে তেওঁলোকক আসলতে কৈছে যে হেয়া প্ৰসিকিউটেবল এভিডেন্স নহবও পাৰে এনেকুৱা ধৰণৰ তেওঁলোকে সন্দেহ কৰিছে যত দেখা গৈছে যে এপিএসসি তদন্ত এতিয়া দুটা শ্ৰেণীত বিভক্ত কৰিছে আৰু সক দিগৰাকী ধীৰাজ কুমাৰ জৈন আৰু আনগৰাকী এপিএস দীপাংকৰ দত্ত লহকৰ তেওঁলোক দুজন কিন্তু সক জুবি যে তেওঁলোকে এপিএসসি মূল পৰীক্ষাতে উত্তীৰ্ণ হোৱা নাছিল তেওঁলোকক নম্বৰ বৃদ্ধি কৰি দিয়াৰ পাছতহে আচলতে এপিএসসিৰ যি সাক্ষাৎকাৰ আছিল মৌখিক সাক্ষাৎকাৰত তেওঁলোকে বহিবলৈ যোগ্যতা অৰ্জন কৰিছিল যদিহে তেওঁলোকক ৰাকেশ পালে নম্বৰ বৃদ্ধি কৰি নিদিলেহেঁতেন তেনেহ'লে তেওঁলোকে কিন্তু এপিএসসি মূল পৰীক্ষাতে উত্তীৰ্ণ হ'ব নোৱাৰিলেহেঁতেন যিগৰাকী ধীৰাজ কুমাৰ জৈন এচিএছ হিচাপে যাক আচলতে নম্বৰ বৃদ্ধি কৰি ইমানেই নম্বৰ বৃদ্ধি কৰি দিছে কেৱল উত্তীৰ্ণ কৰাই নহয় এচিএছৰ দৰে পদত নিযুক্তি দিছে এইগৰাকী ধীৰাজ কুমাৰ জৈনে কিন্তু চাওক যে চাৰিটাকৈ বিষয়ত তেওঁক প্ৰায় 300-200 নম্বৰ তেওঁক বৃদ্ধি কৰি দিছে সেই দীপাংকৰ দত্ত লহকৰৰ ক্ষেত্ৰতো সেই একেই তেওঁৰ ক্ষেত্ৰতো প্ৰায় 200 নম্বৰ বৃদ্ধি কৰি দিছে আন এগৰাকী যিগৰাকী হৈছে অমিত্ৰা চৌধুৰী তেওঁৰ ক্ষেত্ৰতো নম্বৰ বৃদ্ধি কৰাৰ অভিযোগ আছে গতিকে আজি বিয়লি ভাগলৈ সেয়া লক্ষণীয় হ'ব আৰু চাওক জুবি এইখিনিতে ইতিমধ্যে কোৱা উল্লেখ কৰা হৈছে যে নন্দবাবু সিং যিহেতু গ্ৰেপ্তাৰ হৈছে গতিকে নন্দবাবু সিঙৰ গ্ৰেপ্তাৰৰ পাছত কিন্তু এতিয়া সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো এটা টাৰ্ণ ল'ব পাৰে এফালে আজি চি আই ডিতে দেখা গৈছে যে অভিযুক্ত বিষয়াসকলক জেৰা চলাই থকা হৈছে আনফালে দেখা গৈছে যে চি আই ডিতে আন এগৰাকী যি নন্দবাবুৱে কাৰণ কাক কাক বহি দিছিল কাক কাক নম্বৰ বৃদ্ধি কৰিছিল টেবুলেশ্যনত কি হৈছিল এই সকলোখিনি কথা গম পাইছিল গতিকে যিসকল বিষয়াই এতিয়াও তদন্তৰ আওতালৈ অহা নাই বা যিসকলে এতিয়াও ভাবি আছে যে আমি বাচি গৈছোঁ এই তদন্তৰ পৰা কাৰণ আমি শুদ্ধ মানে যিখন অৰিজিনেল বহি সেই অৰিজিনেল বহীত লিখিছোঁ বা এনেধৰণে যিসকলে ভাবি আছে কিন্তু সেইসকলেও এতিয়া বিপদ আহিব পাৰে কিন্তু সেয়া সম্ভাৱনা আহিছে কাৰণ নন্দবাবুৱে ইতিমধ্যে জেৰাত বহু কথা স্বীকাৰ কৰিছে কেনেদৰে ষ্ট্ৰং ৰুমৰ পৰা বহি উলিয়াইছিল কাৰ কাৰ বহি উলিয়াইছিল কাৰ কাৰ লিষ্ট আছিল সেইখিনি কথা কৈছে গতিকে এইসকল যিসকল এতিয়া বৰ্তমান জেৰা চলি আছে যোনে ভাবিছে যে আমাৰ বিৰুদ্ধে প্ৰসিকিউটেবল এভিডেন্স নাই আমি জেৰাৰ সময়ত ক'ম যে আমি গম নাপাওঁ নম্বৰ কেনেকৈ বৃদ্ধি হ'ল ইতিমধ্যে যিসকলক এতিয়ালৈকে জেৰা কৰা হৈছে তেওঁলোকে এটাই কৈছে যে নম্বৰ কেনেকৈ বৃদ্ধি পালে তেওঁলোকে গম নাপালে কিন্তু এতিয়া তেওঁলোকৰো বিপদ কিন্তু বৃদ্ধি পাইছে কাৰণ নন্দবাবুৱে এতিয়া বহু কথা স্বীকাৰ কৰিছে এছ আই টিৰ জেৰাত তেওঁ কেনেধৰণে কাক নম্বৰ বৃদ্ধি কৰিছিল কি হিচাপত বৃদ্ধি কৰিছিল গতিকে চাওক সময় যিমানে বাগৰিব কিন্তু এতিয়া এপিএসসি কেলেংকাৰী তদন্তই কিন্তু নতুন গতি লোৱাৰ সম্ভাৱনা আছে জুবি হয় প্ৰস্তুতি এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ সমান্তৰালকৈ যদুমণি শইকীয়া এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ দুয়োগৰাকী সাংবাদিকে শেহতীয়া যিসমূহ আপডেট আমাক জনালে আৰু উল্লেখ কৰা হৈছে যে নন্দবাবুক গ্ৰেপ্তাৰ কৰাৰ পিছতেই এই সমগ্ৰ যি তদন্ত প্ৰক্ৰিয়া আছে এয়া নতুন দিশ ল'ব কাৰণ ইতিমধ্যে নন্দবাবুৱে বহুকেইটা বিস্ফোৰক স্বীকাৰোক্তি আগবঢ়াইছে কাক কাক নম্বৰ বৃদ্ধি কৰা হৈছিল কেনেধৰণে কেলেংকাৰীটো সংঘটিত হৈছিলে বহুখিনি কথাই আচলতে ক'ব এছ আই টিৰ সন্মুখত আৰু আনফালে তিনিজনকৈ ৰাজপত্ৰিত বিষয়া আজিৰ দিনটোত জেৰা চলাই থকা হৈছে দীপাংকৰ দত্ত লহকৰ ধীৰাজ কুমাৰ জৈন আৰু সমান্তৰালকৈ অমিতা চৌধুৰী গতিকে বিয়লি ভাগলৈ গম পোৱা যাব এইসকল ৰাজপত্ৰিত বিষয়াক আজিৰ কাৰণে যাবলৈ দিয়া হয় নে গ্ৰেপ্তাৰ হয় কিছু সময়ৰ পিছতেই স্পষ্ট হ'ব।